Swagatam, Bioli Khobarole, Ari Muhurtot eta breaking news, SEBAR dui ghuskor bikhoya greptar kora hoise, SEBAR ponjon bibhagor bharprapto adhikokok greptar kora hoise, bharprapto adhikok Dino Bondhu Kolita greptar kora hoise, ponjon bibhagor sahakari adhikokok greptar kora hoise, dhito sahakari adhikok Soed Arisuddin Ahmed, metrikor praman patror jaliyati namot loisil utkus, durniti nibaroke hate lute greptar korile duiuke, punor kosu je SEBAR dui ghuskor bikhoya greptar kora hoise, SEBAR ponjon bibhagor bharprapto adhikokok greptar করা হইছে ভারপ্রাপ্ত অধীক্ষক দিনবন্ধু কলিতা গ্রেফতার করা হইছে পঞ্জীয়ন বিভাগৰ সহকারী অধীক্ষককো গ্রেফতার করা হইছে ধৃত সহকারী অধীক্ষক সৈয়দ আরিসউদ্দিন আহমেদ মেট্রিকৰ প্ৰমাণপত্ৰৰ জালিয়াতিৰ নামত লৈছিল উৎকোচ দুৰ্নীতি নিবাৰকে হাতে লুটে গ্রেফতার কৰিছে দুয়োকে পুনৰ কৈছো এইচএছএলসিৰ জালিয়াতি প্ৰমাণপত্ৰ জালিয়াতি পঞ্জীয়ন বিভাগৰ ভারপ্রাপ্ত অধীক্ষক অধীক্ষকক গ্রেফতার করা হইছে দিনবন্ধু কলিতা গ্রেপ্তার করা হইছে দুই ঘুষখোর বিষয়ে গ্রেপ্তার করা হইছে সেবার ভিতর সরা যে প্রায় এনেকা ধরনের কথাবুর হই থেকে হিয়া পূর্বরে প্রায় অনুমান করা হয় এইবেলে সেবার দুই ঘুষখোর বিষয়া যা গ্রেপ্তার করা হইছে এটা এনে ধরনের গুটে কথাটো যদি সোয়া যায় তেতিয়া হলে কেবল দুজনেই নে আরো বহু আছে গটিকে এই গুটে কথাবুর তদন্তৰ অন্তত উলাব সেবার পঞ্জীয়ন বিভাগৰ ভারপ্রাপ্ত যিগৰাকী কি অধীক্ষক তেওঁৰ নাম হইছে দিনবন্ধু কলিতা তেওঁ কিতিমধ্যে গ্রেপ্তার কৰিছে হাতে লুটে ধৰা পৰিছে পঞ্জীয়ন বিভাগৰ সহকারী অধীক্ষক সহকারী অধীক্ষক গৰাকীৰ নাম হৈছে সৈয়দ আরিসউদ্দিন আহমেদ তেওঁক হাতেলতে ধৰা পেলোৱা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে মেট্ৰিকৰ প্ৰমাণপত্ৰৰ জালিয়াতিৰ নামত উৎকোচ লোৱা হৈছে দুৰ্নীতি নিবাৰকে হাতেলতে গ্ৰেপ্তাৰ কৰিছে দুয়োকে ফোন যোগে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকৰ হৈতে ঋতিক কৌশিক আপোনাৰ পৰা গুটে কথাখিনি জানিম সব রাজ্য জুড়ি এতিয়া যি দুর্নীতি নিবারক শাখা আছে নিবারক শাখায় প্রত্যেক দিনে এনে ধরনের অভিযান অব্যাহত রাখিছে আপনি যদি বিগত কেবাদিনও চাই যিসকলে উৎকোচ লৈ বিষয়ার বিরুদ্ধে অভিযান অব্যাহত রাখিছে বর্তমানলৈকে চলিত বর্ষতেই প্রায় 70 জন লোক গ্রেপ্তার করবলে সক্ষম হয়েছে উৎকোচ লৈ হাতে লুটে যত কিছুদিন পূর্বে জানে যে এগারী ডিএফও গ্রেপ্তার হয়েছে ধুবুরীত আর আজি এইবার কিন্তু আচরিত কথা আর চিন্তনীয় বিষয় যে সেবার দরে একটা অনুষ্ঠানত এনে ধরনের উৎকোচ কাণ্ড সংঘটিত হয়েছে সেবার সুপারিনটেন্ডেন্ট ইনচার্জ সুপারিনটেন্ডেন্ট দীনবন্ধু কলিতা দীনবন্ধু কলিতাই রেজিষ্ট্রেশন ব্রাঞ্চর ইনচার্জ সুপারিনটেন্ডেন্ট নিজের যাকি এসিষ্টেন্ট আছে সৈয়দ আরিসউদ্দিন আহমেদ মিলি যেট্রিকর সার্টিফিকেটত শুধরণি করার কারণে ধন বিচারিছিল বা তাৎপর্যপূর্ণ বলে আপনি কব নয় কারণ যদি এটা ধরাহে পড়েছে তার মানে বহু বছরের করে আছে নিশ্চিতভাবে বহু বছৰৰ পৰা বা বহু দিনৰ পৰা এনে ধৰণে সেবাত হয়তো এনে ধৰণৰ কাম কাজ চলি আহিছিল যেনে ধৰণে ধৰি লওক কোনো লোকৰ এতিয়া এই যি গোটেই বিষয়টোত কমপ্লেনেণ্ট গৰাকী যি আছিল তেওঁৰ মেট্ৰিকৰ যি চাৰ্টিফিকেট আছিল সেই চাৰ্টিফিকেটত কিবা বিসংগতি আছিল আৰু বিসংগতি শুদ্ধ কৰাৰ কাৰণে সেবাৰ কাৰ্যালয়ৰ কাষ চাপিছিল হয়তো এজনৰ লগত তেনেধৰণৰ বিসংগতি নহয় বহুতৰ লগত এনেধৰণৰ বিসংগতি হৈছিল যি এই যি বিষয়া কৰ্মচাৰী আছে তেওঁলোকৰ ওচৰ চাপিছিল আৰু তেওঁলোকে ধন লৈ সেই কাম কৰিছিল যিটো আইনমতে বহিভূত এটা কাম আৰু এই গোটেই বিষয়টোত যদি চাওঁ এনে ধৰণৰ একাংশ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে পূৰ্বেও অভিযোগ আহিছিল যে সেবাত যিকোনো কাম লৈ গলেও তাত যিসকল বিষয়া কৰ্মচাৰী আছে তেওঁলোকক ধন দিবই লাগিব ধন দিলেহে অভিযোগ পূৰ্বৰে পৰা আছিল কিন্তু সেবাৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ কোনো প্ৰমাণ হয়তো পোৱা নাছিল এবাৰ ঋতিক হাতে লুটে ধৰা পৰিছে আৰু এতিয়া অন্ততঃ এটা কথা প্ৰমাণিত যে সেবাৰ ভিতৰ চৰাত এনেকুৱা কৰ্মকাণ্ড সংঘটিত হৈ আহিছিলে যিবোৰ অভিযোগ ৰাইজৰ আছিল সেই অভিযোগ সত্য নে কি কয় ঋতিক নিশ্চিতভাৱে চাওক অকল সকলো অভিযোগে সত্য বুলি নকওঁ কিন্তু বহু এনে ধৰণৰ অভিযোগ আছে যিটো এই ঘটনাৰ পিছত আমি ভাবিবলৈ বাধ্য হৈছো যে এনে ধৰণৰ অভিযোগবোৰ সত্য যিকোনো ধৰণৰ নথি পত্ৰ বিসংগতি থাকিলে সেই বিসংগতি শুধৰোৱাৰ কাৰণে সেবাৰ কাষ থাকিলে ধন দিব লগা যি অভিযোগ এনে ধৰণৰ যি গ্ৰেপ্তাৰ হল তাত এইটো পোহৰলৈ আহিছে যে এনে ধৰণে ধন লৈ হয়তো কাম কৰি আছিল আগৰ পৰাই যিটো অভিযোগ আমি সঁচা বুলি এটা মানিবলৈ বাধ্য হৈছো নিশ্চয় নিশ্চয় ঋতিক ধন্যবাদ জনাইছো আপোনাক পুনৰ কৈছো যিবোৰ অভিযোগ আছিল সেয়া যেন সঁচা বুলি এটা ভাবিবলৈ আমি বাধ্য হম কাৰণ দুজনকৈ ঘুষখোৰ এগৰাকী হৈছে আইসুদ্দিন যাৰ কথা আমি ইতিমধ্যে কৈছো এগৰাকী হৈছে পঞ্জীয়ন বিভাগৰ ভাৰপ্ৰাপ্ত অধীক্ষক এগৰাকী সহকাৰী অধীক্ষক দুয়োগৰাকীকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে হাতে লুটে ধৰা পৰিছে দুয়োগৰাকী
নিলম্বিত হব পাৰে কংগ্ৰেছৰ তিনিগৰাকী বিধায়ক। কংগ্ৰেছৰ পৰা ভাস্কৰ বৰুৱা, আব্দুল বাতেন খান্দেকাৰ আৰু ৰেকিবুদ্দিন আহমেদক নিলম্বন কৰাৰ সম্ভাৱনা আছে। বিজেপি চৰকাৰে আৰম্ভ কৰা অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰি দলীয় ৰোষত পৰাৰ সম্ভাৱনা আছে এই তিনিগৰাকী কংগ্ৰেছ বিধায়কৰ। এই পৰ্যন্ত দলীয় নেতৃত্বৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যদিও দলীয় শৃংখলা বিঘ্নিত কৰাৰ বাবে অনুশাসনমূলক ব্যৱস্থাৰ সন্মুখীন হ'ব পাৰে বিধায়ক তিনিজন। ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱা তিনি কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ মেইল কৰিছে জিতেন্দ্ৰ সিঙলৈ। ইফালে 9 অক্টোবৰত ধুমুহাৰ সৃষ্টি হ'ব অসম প্ৰদেশ কংগ্ৰেছত। প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতাৰ লগতে পদত্যাগৰ বাবে সাজু হৈছে বহু জিলাৰ শীৰ্ষ বিষয়ববীয়া। সভাপতি ভূপেন বৰা হাতত জমা দিব পদত্যাগ পত্ৰ। দলৰ শীৰ্ষ নেতা আৰু একাংশ বিধায়কৰ বিৰুদ্ধে খুব একাংশ কংগ্ৰেছী। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে যে অমৃত কলহ যাত্ৰা যি বিজেপিয়ে যি কাৰ্যসূচী গ্ৰহণ কৰিছে তাত কংগ্ৰেছৰ কেইবাগৰাকী বিধায়কে অংশগ্ৰহণ কৰিছে আৰু ইয়াক লৈ পেলাই কিন্তু একাংশ কিন্তু পুৰণি কংগ্ৰেছে যথেষ্ট ৰুষ্ট হৈ পৰিছে। আমাৰ লগত যোৰহাট সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰাণা গোস্বামী ডাঙৰীয়া আছে। আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম কংগ্ৰেছৰ কেইবাগৰাকী বিধায়কে অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু ৰাইজক অংশগ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। ৰেকিবুদ্দিন আহমেদে হওক, আপোনালোকৰ তিতাবৰ বিধায়কে হওক, কি ক'ব আপুনি? চাওক, মূল কথাটো হৈছে যোৱা ৰাজ্যসভা ইলেকশ্যনৰ সময়তো তেনেকুৱা আমাৰ বিধায়ক কেইজনমান পাৰ্টিকুলাৰ বিধায়ক, মই গোটেইখিনি বিধায়কক দোষ দিব নোখোজোঁ, আমাৰ সৰহসংখ্যক বিধায়কে আমাৰ নিষ্ঠাবান বিধায়ক আছে, আমি ক্ৰছ ভোটিং কৰা বুলি এটা ৰিউমাৰ ওলাইছিলে। এতিয়া শেহতীয়াকৈ আমাৰ অমৃত কলহ যাত্ৰা বুলি নহয়, মূল কথাটো হৈছে যে আমি প্ৰায় 12-13টা ৰাজনৈতিক দলে অসমত আমি এটা বিৰোধী মঞ্চ তৈয়াৰ কৰিছোঁ আৰু সেই বিৰোধী মঞ্চৰ বাহিৰত থকা যি আমাৰ লগত সন্মিলিত হোৱা নাই বা আমি কৰা নাই ৰাজনৈতিক দল, আমি সন্মিলিত আমাৰ যি বিৰোধী মঞ্চ, এই মঞ্চৰ বাহিৰত থকা যিকোনো ৰাজনৈতিক দলৰ যিকোনো ৰাজনৈতিক কাৰ্যসূচীত যদি আমাৰ দলৰ কোনোবা নেতা বা আমাৰ জনপ্ৰতিনিধি বা আমাৰ বিধায়ক হওক, এম পি হওক, বা মই নিজেও যদি তাত উপস্থিত থাকোঁ, তেতিয়াহ'লে দলৰ নীতি আৰু উলংঘা কৰা হ'ব। আৰু সেই সূত্ৰে মই স্বাভাৱিকতে বৰ দুঃখিত, এইবোৰ দেখি শুনি মই প্ৰচাৰ মাধ্যমত দেখিছোঁ, চকুৰে ছ'চিয়েল মিডিয়াত দেখিছোঁ, বৰ দুঃখিত। ভূপেন বৰা ডাঙৰীয়াক মই কৈছিলোঁ যে আপুনি দুইতাল মাৰি থকাসকলৰ লগত থাকিব নে আপুনি নিষ্ঠাৰে দলটোক নিস্বাৰ্থভাৱে কাম কৰি যিসকল দিনে নিশাই নিজৰ পকেটৰ পইচা খৰচ কৰি দলটোক বচাবৰ কাৰণে যিসকলে কাম কৰিছে আপুনি সেইসকলৰ লগত থাকিব? মোৰ কথা হ'ল দুতলীয়াসকলৰ লগত থাকিব ভূপেন বৰদলৈ মই সুধিছিলোঁ, নে আপুনি নিষ্ঠাবান কৰ্মীসকলৰ লগত থাকিব? আৰু যদি আপুনি ব্যৱস্থা লয় তেতিয়াহ'লে আপুনি মোক জনাব আৰু মই সকলো সময়তে আপোনাৰ কাৰ লগত আছোঁ। এতিয়া মূল প্ৰশ্নটো হৈছে, মোৰ এইটো স্পষ্ট কথা যে দলক ভাল পাওঁ, দলটোৰ স্বাৰ্থত আমাৰ যিসকল কৰ্মীসকলক ধৰি ৰখাৰ স্বাৰ্থত, দলৰ ভেটি সুদৃঢ় কৰাৰ স্বাৰ্থত মই একদম আহ্বান জনাইছোঁ। নাইটো সেইসকলে নাই ইস্পাৰ নেটো উস্পাৰ, তেওঁলোকে নাই এইপাৰে থাকক নতুবা সিপাৰে যাওক, স্পষ্ট কথা। ইয়াত আৰু এইদৰে লুকা ভাকু খেলি থাকিলে দলৰ কোনো কৰ্মীয়ে সহ্য নকৰিব আৰু সেইকাৰণে ভূপেন বৰা ডাঙৰীয়াৰ লগত মই কথা বতৰা পাতিছোঁ আৰু ভূপেন বৰা ডাঙৰীয়াক মই পৰামৰ্শ দিছোঁ, এইটো পৰামৰ্শ দিছোঁ যে অহা 11 তাৰিখে আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং আছে। পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং গুৱাহাটীত আছে, তাত আমাৰ মাননীয় আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া AICCৰ জেনেৰেল ছেক্ৰেটেৰী তেখেত উপস্থিত থাকিব। তেখেতৰ উপস্থিতিতে আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং হ'ব, আমাৰ অসমৰ সৰ্বোচ্চ সিদ্ধান্ত লোৱাৰ এখন কমিটি। এই কমিটিত এই বিষয়টো এজেণ্ডাত ল'বৰ কাৰণে মই দাবী জনাইছোঁ আৰু পৰামৰ্শ দিছোঁ। মই ভাবিছোঁ ভূপেন বৰা ডাঙৰীয়া ডেফিনেটলি ল'ব আৰু যদি কিবা কাৰণে ভুলবশতঃ থাকি যায় তেতিয়াহ'লে ডেফিনেটলি দলৰ মজিয়াত সেইদিনা মই উপস্থিত নিশ্চয় থাকিম। মই তাত এইটো জিতেন্দ্ৰ সিঙৰ সন্মুখত মই দলৰ মজিয়াত এই বিষয়টো মই উত্থাপন কৰিম।
এয়া আছিলে রানা গোস্বামীৰ মত তেওঁৰ ভাইছৰ তেওঁ যথেষ্ট খুবিত তেওঁৰ কথা বতৰাতে সেই গোটেই কথাখিনি ওলাই পৰিছে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ নিউজ ডেস্কত আছে সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন গতিকে বিপুল বৰ্মনৰ পৰা আমি আটাইখিনি কথা জানিম বিপুল বৰ্মন এবাৰ এক প্ৰকাৰ যদি আমি কওঁ যে কংগ্ৰেছেই কংগ্ৰেছৰ মুখা খোলা বুলিও ক'ব পাৰি কাৰণ ইটোৰ পিছত ইটো অভিযোগ প্ৰতি অভিযোগ তেওঁলোকৰ নিজৰ মাজতে আছে দলৰ ভিতৰতে আছে আৰু রানা গোস্বামীয়ে পূৰ্বৰে পৰা তেওঁ যে বহুখিনি অসন্তুষ্ট বহুকেইগৰাকী বিধায়কক লৈ সেয়াও তেওঁৰ কথা বতৰাত পূৰ্বতেও অনুমান কৰিব পাৰি আপুনি চাওক 11 তাৰিখে 11 অক্টোবৰত প্ৰবীণ গগৈ প্ৰবীণ বড়োৰ নেতৃত্বত এটা দলে কংগ্ৰেছত যোগদান কৰাৰ কথা আৰু প্ৰবীণ বড়োৰ লগতে ৰাইজৰ দলৰো এনেধৰণে কেইবাজনো নেতা ৰাজীৱ ভৱনত জিতেন্দ্ৰ সিঙৰ উপস্থিতিত যোগদান কৰিব কিন্তু তাৰ প্ৰাগমুহূৰ্তত 9 তাৰিখে ৰাজীৱ ভৱনত এতিয়া ধুমুহাৰ সৃষ্টি হোৱাৰ যিধৰণে আশংকা প্ৰকাশ কৰা হৈছে কাৰণ কিয় অসমৰ বহুখিনি জিলা কংগ্ৰেছৰ সভাপতি ইতিমধ্যে ভূপেন বৰুৱাৰ আলোচনা কৰিছে যে যিধৰণে কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰৰ তৎপৰতাত এই অমৃত কল যাত্ৰা আৰম্ভ হৈছে এমুঠি এমুঠি মাটি কলহত ভৰাই নি দিল্লীলৈ লৈ যাব আৰু দিল্লীত অমৃত ভাটিকা নিৰ্মাণ কৰিব এই ক্ষেত্ৰত কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছে যে এয়া বিজেপি চৰকাৰৰ বাতুলামী আৰু এই বাতুলামী বুলি কোৱা কথাটোতে এতিয়া সাহসীয় যি দলে যিধৰণে বা বিজেপিয়ে এই যে এটা অমৃতকল যাত্ৰা আৰম্ভ কৰিছে তাত বিৰোধীৰ ফালৰ পৰা 3গৰাকী বিধায়ক ইতিমধ্যে আপুনি কৈছে ছয়গাঁৱৰ ৰেকিবুদ্দিন আহমেদ ভাস্কৰ বৰুৱা তিতাপৰৰ আৰু আব্দুল বাতেন খণ্ডকাৰ উত্তৰ অভয়াপুৰীৰ তেওঁলোকে এই যাত্ৰাত অংশগ্ৰহণ কৰিছিলে গতিকে আজি ৰাজীৱ ভৱনত ইতিমধ্যে তেওঁলোকলৈ চকুচ প্ৰেৰণ কৰিছে আৰু 9 তাৰিখে যদি তেওঁলোকৰ বিৰুদ্ধে কোনো শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে ভূপেন বৰাৰ সন্মুখতে বহু জিলা সভাপতিয়ে পদত্যাগ কৰিব কিন্তু এটা কথা চাওক যেতিয়াই ৰাজ্যসভা নিৰ্বাচনত ৰিপুণ বৰাৰ সময়ত তেতিয়া ছিদ্দিক আহমেদে ON1 লিখিছিলে বা তাৰপিছত আনহাতে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তো 22টা ভোট কমকৈ পাইছিলে আপোনাৰ AIUDFএ বা কংগ্ৰেছে সেই সময়ত 10টাতকৈ অধিক কংগ্ৰেছী বিধায়কে তেতিয়া বিজেপিৰ যিগৰাকী প্ৰাৰ্থী NDAৰ প্ৰাৰ্থীৰ সপক্ষে ভোটদান কৰিছিলে গতিকে তেতিয়াৰ পৰাই এই কংগ্ৰেছত যে এছাম বিধায়কে যে মুখ্যমন্ত্ৰীৰ লগত যে এটা ঘনিষ্ঠ যে সম্পৰ্ক ৰাখিছে এই কথাটো মাজে সময়েতো মুখ্যমন্ত্ৰী নিজে কয় যে মোৰ ইনভেষ্টমেণ্ট আছে বা মোৰ সম্পৰ্ক আছে গতিকে কথাটোৱে আচলতে কংগ্ৰেছৰ যি শীৰ্ষ মহলত বা তৃণমূল কৰ্মীক যথেষ্ট হতাশ কৰিছে রানা গোস্বামীয়ে ইতিমধ্যে ফোনেৰে যোগাযোগ কৰিছে আৰু জিতেন্দ্ৰ সিং তেখেত তত্ত্বাৱধায়ক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক তেখেতসকলে 11 তাৰিখে প্ৰবীণ বড়োৰ যোগদানৰ লগতে পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং আছে তাতো এই কথাটো আলোচনা হ'ব আৰু আজি আমাক জিলা কংগ্ৰেছৰ জিলা সভাপতি নৱজ্যোতি তালুকদাৰে আমাক জনাইছে যে 3গৰাকী বিধায়কে তেওঁলোকে যদি ৰাজহুৱাভাৱে দলীয় কৰ্মীৰ সন্মুখত যদি ক্ষমা খোজে যে অমৃতকল যাত্ৰাত আমাৰ অংশগ্ৰহণ আমাৰ ভুল আছিলে গতিকে ভৱিষ্যতলৈ এনেকুৱা নকৰোঁ তেতিয়াহ'লে তেওঁলোকক ক্ষমা কৰি দিব কিন্তু তাৰ বিপৰীতে তেওঁলোকে যদি ক্ষমা নোখোজে তেতিয়াহ'লে কিন্তু তেওঁলোকৰ বিৰুদ্ধে দলীয় ব্যৱস্থা গ্ৰহণ কৰিব আপুনি যদি চাই বিপুল এফালে যদি কংগ্ৰেছত যোগদানৰ বাবে ইতিমধ্যে সাজু হৈছে আমি কৈছোৱে যে আপুনি কৈছে যে কংগ্ৰেছত যোগদানৰ এটা তেওঁলোকৰ আজি কিছুদিনৰ পূৰ্বে যেতিয়া দ্বিজেন শৰ্মাৰো আমি ভাষ্য গ্ৰহণ কৰিছিলোঁ সংগ্ৰহ কৰিছিলোঁ তেতিয়াও তেওঁলোকৰ মুখত সেই এটা উৎসাহ দেখিবলৈ পোৱা গৈছিলে যে কংগ্ৰেছত যোগদান কৰিব কিন্তু তাৰ বিপৰীতে এখন ছবি দেখিবলৈ পোৱা গ'ল যে অমৃতকল যি কাৰ্যসূচী আছে চৰকাৰৰ তাত অংশগ্ৰহণ কৰিলে 3গৰাকীকৈ কংগ্ৰেছীয়ে গতিকে এতিয়া কথাটো হৈছে তেওঁলোকে ৰেকিবুদ্দিন আহমেদৰ দৰে এগৰাকী কংগ্ৰেছক নিশ্চয় হেৰুৱাব নিবিচাৰিব গতিকে তেওঁলোকে হয়তো এটা চৰ্ত দিছে যে মুকলিকৈ ক্ষমা খুজিব লাগে যদি নোখোজে তেতিয়াহ'লে নিলম্বনৰ কথা আহি পৰিব নে কি কয় নে ভূপেন বৰাই ৰানা গোস্বামীৰ যিটো মত সেই মতৰ সৈতে তেওঁ একমত হ'বনে ইয়াত এটা কথা আছিলে যে আমি যিহেতু ছয়গাঁও সমষ্টিটো যিখিনি ঠাইৰ ভোট বেংক ৰেকিবুদ্দিন আহমেদৰ সেইখিনি এতিয়া চমৰীয়া হৈ গ'ল গৰৈমাৰীৰ যিখিনি ভোট বেংক তাত বিভিন্ন কংগ্ৰেছৰ নেতাকৰ্মীৰ সৈতে আমি কথা পাতিছিলোঁ তেওঁলোকে আমাক কৈছিলে যে যেতিয়া ৰেকিবুদ্দিন আহমেদে সেই অমৃতকল যাত্ৰাত অংশগ্ৰহণ কৰিছিল সেই তাৰিখটো আছিলে 2 অক্টোবৰ কিন্তু তাৰপিছত 3 অক্টোবৰত জাকিৰ হুছেইন ছিকদাৰে এখন কাৰ্যকৰী সভাপতিয়ে ছাইন কৰি দিছিলে যে এই অমৃতকল অনুষ্ঠানত কোনো বিধায়কে অংশগ্ৰহণ কৰিব নোৱাৰিব আৰু বৰ্তমানো যিহেতু কংগ্ৰেছৰ 25গৰাকী বিধায়ক আছে গতিকে তেনেক্ষেত্ৰত কিন্তু তেওঁলোকে এদিন আগতেই কৰিছিলে কিন্তু যিয়ে যি নহওক যিহেতু কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰে অমৃতকল তেওঁলোকৰ যাত্ৰা আৰু এই যাত্ৰাক বাতুলামী আখ্যা দিছে প্ৰদেশ কংগ্ৰেছ বা প্ৰদেশ মহিলা কংগ্ৰেছৰ ফালৰ পৰা গতিকে স্বাভাৱিকতে এই বিধায়ককেইজনে তাত অংশগ্ৰহণ কৰিব নালাগিছিলে কাৰণ এমুঠি এমুঠি মাটিৰে এতিয়া দিল্লীলৈ লৈ গৈ কলহৰে লৈ গৈ তাত অমৃত ভাটিকা যিধৰণে প্ৰস্তুত কৰিব এই ক্ষেত্ৰত কংগ্ৰেছৰে শীৰ্ষ নেতা বা তৃণমূল কৰ্মীসকলে তেওঁলোকৰ আচলতে সমালোচনা কৰাৰো বাট বন্ধ কৰি দিলে নিজৰেই মানুহে তেওঁলোকৰ যিয়ে নহওক বাৰু আমি পৰৱৰ্তী সময়ত আমি গোটেই কথাখিনিৰ ওপৰত আমিও দৃষ্টিনিবদ্ধ ৰাখিম ইয়াত বহুখিনি ডেভেলপমেণ্ট হ'বলৈও বাকী আছে আমি আপোনাক ধন্যবাদ জনাম বিপুল বৰ্মন আৰু পুনৰ এবাৰ কৈছোঁ এইখিনিতে যিহেতু ক্ষুব্ধ অসন্তুষ্টি সেয়া কংগ্ৰেছৰ ভিতৰ চৰত আছে আৰু এতিয়াও আছে আৰু সেয়া দেখিবলৈ পোৱা গৈছে গতিকে হ'ব পাৰে নিলম্বিত 3গৰাকী বিধায়ক
আর ইফালে কংগ্রেসে খুলিছে কংগ্রেসের মুখা। কংগ্রেসত আছে বিজেপির বহু এজেন্ট। নিশা হলে মুখ্যমন্ত্রী ঘরলে যায় একাংশ কংগ্রেসী। কংগ্রেসী নেতা রানা গোস্বামীর বিস্ফোরণের পিছতে এটা তাৎপর্যপূর্ণ মন্তব্য করেছে এআইডিএফর বিধায়ক রফিকুল ইসলামে। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাকও তীব্র কটাক্ষ করেছে রফিকুল ইসলামে। কংগ্রেসের মুখা কংগ্রেসী সকলে খুলি আছে। কংগ্রেস যে বিজেপির এটিম হয়ে কাম করে আছে, আর মানে কথাটা সদায় কে আস, আপনাদের যদি রেকর্ড ওলায় আজি বছর বছরের পর আমি কথাটা কে আছো যে কংগ্রেসের বৃহৎ সংখ্যক প্রতিনিধি বিধায়ক সকল আর নেতা সকল তেখেতকলে হেমন্ত বিশ্ব ডাঙরিয়ার ভাল সম্পর্ক, রাতে একলগে মেল মারে আর হেমন্ত বিশ্ব ডাঙরিয়ার ইঙ্গিত তেখেতকলে কাম করে। যেতিয়া বিজেপির প্রয়োজন হয়, রাষ্ট্রপতি ইলেকশন হোক, রাজ্যসভা হোক, আর কোনো কামত হোক, হেমন্ত বিশ্ব ডাঙরিয়া যিমান সংখ্যাত তেখেতর প্রয়োজন পড়ে সেই সংখ্যাখিনি তেখেতে ব্যবহার করে। আর এই কথাটা এতিয়া কংগ্রেসী সকলে এই কথাটা তেখেতকলে মানে স্বীকার আগত স্বীকার করেছে। মই ভাবো এতিয়া তেখেতকলের এই কার্যকলাপে এইটু প্রমাণ করে দিছে। এতিয়া আর কংগ্রেসে যে নির্লজ্জভাবে এআইইউডিএফক সদায় অ্যাটেক করে থাকে, বিজেপির বিটিম বিজেপির বিটিম বলে আওড়াই থাকে, আর যখন এই কথাবার্তাবিল কয় সেই সকলে জালত বিজেপির জালত পড়ি আছে এই সকল। আর তিনজন যে অমৃত কলহর কথা আপনি কলে, তিনজন নহে, তেরোজন, চোদ্দজন, পনেরোজন, আঠারোজন, বিশজন, কেজন সংখ্যা হব এটা আপনাদের অল্প ইনভেস্টিগেশন করব। তিনজনের বেচেরাহত তো আসলে আগরপরাই আছে সম্পর্ক, তো তেরোজন পনেরোজনত কম নহব যদি আপনি বিচারিব যায় তেনেকে। মই ভাবো রানা গোস্বামী অকল নহয়, আমিও বিচারিছো, অসমৰ জনতাই বিচারিছে ভূপেন বরায় অতি সোনকালে ক্লিয়ার করক যে তেখেতর দলের প্রতিনিধি আর নেতা যখন হেমন্ত বিশ্বর পকেটত আছে, হেমন্ত বিশ্বর লগত হলিগলি করে আছে, সেই সকলের লগত থাকিব না সেই মুষ্টিময় সিনসিয়ার কংগ্রেসী সকলের লগত থাকিব, এই কথাটা তেখেতে ক্লিয়ার করব লাগে। আর মই ভাবো ভূপেন বরায় এটা ক্লিয়ার এই কারণে করা নাই, তেখেতর নাম বা কোনটো লিস্টত আছে এই কথাটাও কোনে জানে। বিপিএফর সদস্য নহয় চন্দন ব্রহ্ম, বিপিএফর প্রাথমিক সদস্য পদতো নাই চন্দন ব্রহ্ম। বিপিএফর মুরব্বী হাগ্রামা মহিলারীর বিস্ফোরক মন্তব্য। বিপিএফর হয়ে কাম করবলে হলে নতুনক যোগ দিব লাগিব। দীর্ঘদিন ধরে বিপিএফর সভা সমিতিত উপস্থিত নাই চন্দন ব্রহ্ম। ইউপিপিএলরে গোপন সম্পর্ক রক্ষার চলিছিল চর্চা। নেড়া নেপেড়া বরষুণের পিছতে দুদিন ধরে জলমগ্ন হয়ে আছে গুয়াহাটি। নিশার ধারাষার বরষুণত গুয়াহাটি বহু অঞ্চল বুড়িল। রাজগড়, অনিলনগর, নবীনগর ভয়ঙ্কর বান পরিস্থিতি। জু রোড, বিবরুয়া রোড, রুক্মিণীগাঁও, হাতিগাঁও, ভিআইপি রোড, জটিয়া, কাহিলিপাড়া, উদালবাকরা বহুকটা অঞ্চল বানত বুড়িছে, অলিয়ে গলিয়ে বান হয়েছে। বানর পিছতে এটা হাহাকার লাগিছে, ঠায়ে ঠায়ে একাঠু পানি, এককাল পানি পর্যন্ত। কৃত্রিম বানর ফলত বিদ্যালয় বা কামলে উলাই যাব পৰা নাই লোক সকল যথেষ্ট অসুবিধার সৃষ্টি হয়েছে। স্কুলও আনকি বন্ধ দিয়া হয়েছে। কৃত্রিম বানর লগতে রাজপথর বিধ্বস্ত অবস্থা, গতি জমর যাতনা ভুগিবলগিয়া হয়েছে স্মার্ট গুয়াহাটীবাসী। পথর মাজত থাকা গাঁটর বাবে অঘটনও সংঘটিত হব পড়ারও সম্ভাবনা অধিক প্রকট হয়ে পড়েছে। কেবাটাও ভিজুয়ালস দেখাইছো, তিনদিন ধরে এয়া অবস্থা, এক হাহাকারময় অবস্থা। ভূরলৈ রাইজে যাত্রা করবলগিয়া হয়েছে, ঠায়ে ঠায়ে যাবলগিয়া হয়েছে, নহলে বুকুর উপরলেকে পানি উঠিছে। এয়া অনিলনগরের দৃশ্য দেখাইছো। বাহন যেসমূহ গাড়ি লয় বা অহা যাওয়া করবলে যদি কোনোবাই সেই সুবিধা লব বিচাৰে গাড়িত অহা, কিন্তু সেই সুবিধাও নাই, কারণ গাঁটর পথর অবস্থা যেনেকা যে প্রকাণ্ড প্রকাণ্ড গাঁত পথর মাজত, গতি গাঁত ধরব নারী, গাঁত ধরব নার ফলত দুর্ঘটনাও সংঘটিত হব পারে বা বাহন চালক সকলে যেনা ধরনের এটা এই যেহেতু দেখবলে পাওয়া যায় যথেষ্ট পানিও সুমায় যায় বাহন, সরু সরু গাড়িবর ভিতরলকে পানি সুমায়। রিক্সা একমাত্র রিক্সা সাধন হয়ে পড়েছে, কিন্তু রিক্সায় যথেষ্ট ভাড়া খুঁজে, কারণ খুঁজবই যথেষ্ট কষ্ট করে, অশেষ কষ্ট করে পানি পার করাই দিয়ে, গতি এই একটা অতিক সাংঘাতিক একটা পরিবেশ সৃষ্টি হয়েছে। আর এয়া আসলে নতুন নহয়, গুয়াহাটি মহানগরীত এনে পরিবেশ আমি বরষুণ দিলেই দেখবলে পাও, কিন্তু গুয়াহাটির বানপানির গুয়াহাটীবাসীকে দোষারোপ করেছে মন্ত্রী অশোক সিনহালে। চক বানপানী হয়ে আছে, মই খবর পাইছো, মই নাই তিনদিন আজি, মই গুৱাহাটীত নাই, মই জিলা ভ্রমণ কার্যসূচী লৈ ওলাই আহিছো, কিন্তু মই খবর লৈ আছো। পানি একটু পরিমাণতকে বেশি পানি একে মানে একেরাহে হয়ে আছে, নলা নর্দমা আমি সাফা করছো যদিও পানি তো নিষ্পত্তি তেনেকে হওয়া নাই, কিন্তু ভরলুয়ে পানি টানি আছে, এটা ভাল কথা যে ভরলুয়ে পানি টানি আছে, ভরলুত পানি যাওয়া
ইয়ে হোৱা নাই, কিন্তু নলা নৰ্দমা এতিয়া বেদখল যিমান হৈ আছে আজি প্ৰায় 32টা জাগাত গুৱাহাটীত পাম্পিং কৰি আমি পানী ওলাই আছোঁ। তাৰ অৰ্থটো হ'ল যে পানী যোৱাৰ বাটবিলাক মুকলি হোৱা নাই, আমি পাম্পিং কৰি পানী ওলাব লগা হৈছে। লাহে লাহে এইবিলাকো ভাল কৰিম, নকৰা নহয়, আগতকৈ বহুত কমিছে। আৰু যিবিলাক ল' লাইং এৰিয়া আছে য'ত পানী ওলোৱাৰ কোনো ব্যৱস্থা নাই, তাত পাম্পিং কৰিহে পানী ওলাব লাগিব। ৰাইজে যেন নলা নৰ্দমাত এইখিনি বস্তু নেপেলায় মই বাৰম্বাৰ আগ্ৰহ কৰি আহিছোঁ। আজি ইয়াতেও কৃত্ৰিম বানপানী হৈছে, বঙাইগাঁৱতো কৃত্ৰিম বানপানী হোৱাৰ কোনো কাৰণ নাই। কৃত্ৰিম বানপানী হোৱাৰ দুটা কাৰণ থাকে, এটা হ'ল পানী যোৱা বাটটো যদি বেদখল হৈ বন্ধ হৈ যায়, পানী যোৱাটো বন্ধ হৈ যায়, তো পানীটো ক'ৰবাত যাব, আৰু বাট আছে কিন্তু জাবৰ পেলাই যদি আমি বন্ধ কৰি দিওঁ তেতিয়াও পানী যোৱাটো। চ' পানীক যোৱাৰ কাৰণে ৰাস্তাটো আমি মুকলি কৰি ৰাখিব লাগে। ভাস্কৰ শইকীয়া আছে আমাৰ সৈতে সংযুক্ত হৈ, গতিকে আমি পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। ভাস্কৰ, আপুনি কোন ঠাইত আছে আৰু পানী যিহেতু বৰষুণ দিয়ে আছে, আজি কিছু কমিছে যদিও বা একেধৰণৰ পৰিৱেশে হয়তো দেখিবলৈ পোৱা গৈছে। আৰু ইফালে মন্ত্ৰীগৰাকীয়ে কৈছে যে ইয়াৰ বাবে দায়ী গুৱাহাটী মহানগৰবাসী, আৰু কথাটো একেবাৰে মিছা বুলিও আপুনি ক'ব নোৱাৰে, কিন্তু যিয়ে হ'লেও কথা হৈছে যে ইয়াৰ ক্ষেত্ৰত আচলতে সমাধান সূত্ৰ এতিয়ালৈকে কোনেও উলিয়াব পৰাই নাই। ভাস্কৰ, হয় নিশ্চয়কৈ পাপৰি, ধাৰাবাহিকভাৱে নিউজ18 দৰ্শকক আমি এই ৰাজগড় যি এই ৰোড আছে, আমি ৰোডৰ পৰিৱেশ সমগ্ৰ দৰ্শকসকলক আমি দেখুৱাই আছিলোঁ কেনেদৰে কিমান দূৰলৈকে পানী আছিল। কিন্তু এটা কথা নিশ্চয়কৈ ক'বলগীয়া যে পাপৰি পোৱাৰ পৰা এতিয়ালৈকে অলপমান হ'লেও হ্ৰাস পাইছে এই গুৱাহাটী মহানগৰীৰ যি ৰাজগড় ৰোডৰ পানীৰ যি পৰিমাণ, পানীৰ পৰিমাণ অলপ সময় হ্ৰাস পাইছে, অলপ কিছু পৰিমাণে হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে। বৰ্তমান এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে পাম্পৰ সহায়ত যিমান পানী তেওঁলোকে শুকাব পাৰিলেহেঁতেন বা বৰ্তমানলৈকে যিমান পানী শুকাব লাগিছিল, কিন্তু তাৰ পৰিৱৰ্তে খুব কম সংখ্যক পানীহে ইয়াত এনেকৈ শুকোৱা পৰিলক্ষিত হৈছে। কিন্তু এটা কথা নিশ্চয়কৈ ক'বলগীয়া যে পাপৰি এই যিটো ৰাস্তা আছে, এই যি ৰাজগড় ৰোড আছে, এই ৰাজগড় ৰোডত এতিয়া বৰ্তমান চলাচলৰ কাৰণে উপযোগী হৈ পৰিছে যদিও কিন্তু সম্পূৰ্ণভাৱে চলাচলৰ উপযোগী হৈ পৰা নাই বাহনসমূহ। কাৰণ এতিয়া যিখিনি গাঁত আছে ৰাজগড় ৰোডত, যিখিনি গাঁত আছে সেইখিনি বৰ্তমানে ধৰা পৰা অৱস্থাত নাই। কিন্তু এটা কথা ক'ব লাগিব যে চাৰিচকীয়া যিসমূহ বাহন আছে তেনেকৈ এই ৰাস্তাটোত এতিয়া চলাচল, চাৰিচকীয়া বাহনসমূহ অহা যোৱা কৰিব পৰা অৱস্থাত আছে বা ৰিক্সা একমাত্ৰ সাৰথি হৈ পৰিছে, কাৰণ ৰিক্সাখন যিহেতু ওখ, গতিকে তাত আহিলে কিছু তাত ধৰি লওক আপুনি ৰক্ষা পৰিব পাৰে বা, কিন্তু তথাপিতো এটা এই যাতায়াতৰ ক্ষেত্ৰত যথেষ্টখিনি সমস্যা আছে ভাস্কৰ। আৰু তাতোকৈ ডাঙৰ কথা হৈছে এই পথবোৰ যিবোৰত এতিয়া পানী হৈছে, সেই পথবোৰ ভাল পথ নহয়, চব ভঙা পথ, মাজে মাজে গাঁত আছে, আৰু যাৰ ফলত খোজকঢ়াটো দূৰৰে কথা, গাড়ীত আহিলেও আনকি ভয় লগা এটা পৰিৱেশৰ সূচনা হৈছে। নিশ্চয়কৈ পাপৰি, এটা কথা ক'ব লাগিব যে এই যিটো পথ আছে, এই যিটো যথেষ্ট যাতায়াতৰ অনুপযোগী পথ, অৰ্থাৎ এই পথটোত যথেষ্ট ভগা চিগা ৰাস্তা আছে, আৰু যিসমূহ গাঁত আছে গাঁতসমূহ ৰাস্তা ভাল হৈ থাকোঁতে, বতৰ ভাল হৈ থাকোঁতে বৰষুণ নিদিওঁতে এই ৰাস্তাটোতে অহা যোৱা কৰাত যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে পাপৰি এই ৰাস্তাটোতেই পুৱাৰ ভাগত এখন স্কুল বাছো এই ঠাইতে আবদ্ধ হৈ পৰিছিল, কিন্তু তাৎক্ষণিক এই স্কুল বাছখনক আন এখন স্কুল বাছে টানি নিয়াৰ পিছতে এই ৰাস্তাটো খালী হোৱা পৰিলক্ষিত হৈছিল। আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে এই ৰাস্তাটোত যথেষ্ট ধৰণৰ যান জঁটৰ সৃষ্টি হৈছিল সেই পুৱাৰ ভাগত, আৰু পৰৱৰ্তী সময়ত দেখা পোৱা গৈছিল যে যেতিয়াই পানী ক্ৰমান্নে হ্ৰাস পাই আহিবলৈ লৈছে, ধন্যবাদ জনাইছো ভাস্কৰ। আৰু যিয়ে নহওক, যিহেতু বৰষুণ নাই, কিন্তু হয়তো নিশাৰ ভাগলৈ আকৌ বৰষুণ আহিব, আৰু যদিহে বৰষুণ আহে তেতিয়াহ'লে পুনৰ বৃদ্ধি পাব জলস্তৰ। আৰু এয়া আমি ভূৰ লৈ মানুহে যাত্ৰা কৰাৰ দৃশ্য দেখুৱাইছো গুৱাহাটী মহানগৰীত, এয়া নতুন নহয়। মহানগৰীত এনেধৰণে ভূৰ লৈ যাতায়াত কৰাৰ দৃশ্য আমি প্ৰায় দেখিবলৈ পাওঁ, যেতিয়াই বাৰিষা হয়, যেতিয়াই বৰষুণ হয়, যেতিয়া এজাক বৰষুণ হয়, এজাক ডাঙৰ বৰষুণ দিলে হ'ল বা নেৰানেপেৰা বৰষুণে হওক, একেটা পৰিৱেশে দেখিবলৈ পোৱা যায়। গতিকে এই ক্ষেত্ৰত যেনেকুৱা ধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে বা যেনেকুৱা ধৰণে প্ৰকল্পৰ কথা কৈ থকা হয়, সেয়া আচলতে ফুটুকাৰ ফেন। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।